হেল্ল' গাইজ, গুড মৰ্ণিং। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি এটা আমৰ ছিজন, যেতিয়া আমৰ এটা ৰেচিপিলৈ আহিছোঁ। আপোনালোকে চাবচোন কেনেকুৱা পায় জনাব। মই আপোনালোকক আমৰ টক কেনেকৈ বনায় সেইটো দেখুৱাম বুলি ভাবিছোঁ। এতিয়া এই কেঁচা আমে এইখিনি অলপ পকি পকি গৈছে, এতিয়া মই কাটি আছোঁ আমখিনি। মই কাটি লওঁ ধুনীয়াকৈ, আমখিনি ধুনীয়াকৈ কাটি ল'লোঁ। এতিয়া মই এইখিনি কটাৰ আগতে ভালকৈ ধুই লৈছিলোঁ, সেইটো কাৰণে এতিয়া নধুলেও হ'ব। কটাৰ আগতে ধুই লৈছিলোঁ, যেতিয়া নধুলেও হ'ব, চফাই হৈ আছে। এতিয়া মই কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাম ৰ'ব। এতিয়া কেৰাহী গৰম হৈ গ'ল। কেৰাহী গৰম হোৱাৰ কাৰণে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। ৰিফাইন তেল অলপ দি দিছোঁ। তাৰপিছত মই অকণমান জিৰা ব্যৱহাৰ কৰিম, বেছি নহয় অলপ লৈছোঁ, ইমানকণমান লৈছোঁ জিৰা। বেছি দিলে যিহেতু বেয়া লাগিব খাই, অকণমান চেণ্টটো কাৰণে দিছোঁ। জিৰাখিনি ধুনীয়াকৈ কালাৰ আহিছে। এতিয়া মই এই আমখিনি, কাটি লোৱা আমখিনি দি দিওঁ। মই তাকৰকৈ বনাইছোঁ, যিহেতু আকৌ বনাম। এতিয়া এনেই খাবলৈ অলপ বনাইছিলোঁ দুপৰীয়া সময়ত। ইয়াত অকণমান মই নিমখ দি দিম, অলপ নিমখ দি দিছোঁ। লৰাই থাকিব লাগিব যিহেতু আমখিনি গলি যাব। আমখিনি গলালৈকে অকণমান টাইম ল'ব, এনেকৈ লৰাই থাকিব যাতে কেৰাহীত লাগি নাযায়। সেইফালে ধ্যান ৰাখিব লাগিব, কেৰাহীত লাগি গ'লে বস্তুটো জ্বলি যাব, খাবলৈ বেয়া হ'ব। সেইকাৰণে অকণমান লৰাই থাকিব লাগে। দেখিছে ধুনীয়াকৈ গলি গলি গৈ আছে আমখিনি। পানী ব্যৱহাৰ কৰিব নালাগে, ইয়াত পানী নিদিয়াকৈ আমখিনি গলি যাব। এতিয়া মই ইয়াত চেনি ব্যৱহাৰ কৰিম। খোৱাটো অনুযায়ী চেনি দিব লাগে। চেনি আপোনালোকে মিঠা বেছি ভাল পায় নে কম ভাল পায় সেইটোৰ ওপৰত ডিপেণ্ড কৰে। মই এতিয়া চেনি ইয়াত দিওঁ। আমাৰ ল'ৰাটোৱে খাই মিঠা খাই ভাল পায়, টেঙা মিঠা হ'ব যে, সেইটো কাৰণে মই 5 চামুচ ব্যৱহাৰ কৰিছোঁ চেনি। চেনি দি ধুনীয়াকৈ এনেকৈ লৰাই দিম। দেখিছে চেনি দিয়াৰ লগে লগে গলি গ'ল চেনি। চেনিটো গলিলে আমো গলি গৈছে লগতে। আপোনালোকে এনেকৈ জেলি টক বনাই পেনাই ৰুটিৰ লগত খাব পাৰে, শুকান ৰুটি বা তেলৰ ৰুটিৰ লগত খাই, ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে, বহুত ভাল লাগে। পকৰি, জ্বলা পকৰি বনায়, ডাৱৰীয়া বতৰ হ'লে জ্বলা পকৰি বনায়, তেনেকৈ টেঙা মিঠা টকৰ লগত খাব পাৰে। বহুতে বহুত ধৰণে বনায়, মই এনেকৈ বনাই মই খাই ভাল পাওঁ। সেইকাৰণে মই যেনেকৈ খাই ভাল পাওঁ আপোনালোকক সেইটোৱে দেখুৱাইছোঁ। আমখিনি প্ৰায়ভাগ গলিয়ে গৈছে। এতিয়া পাৰিলে এনেকুৱা হেতা এখন লৈ পিনে অকণমান থেতেলিয়াই দিব পাৰে এনেকৈ, তেতিয়া সোনকালে গলি যাব। গলিটো গ'লেই, অকণমানকৈ থেতেলিয়াই দিলে মিক্স হ'বলৈ ভাল হয়। আমখিনি এতিয়া ধুনীয়াকৈ গলি গ'ল। ইয়াত এতিয়া মই অকণমান জ্বলা ব্যৱহাৰ কৰিম, যিহেতু ঘৰতে খুন্দা জলকীয়া গুড়ি আছিলে, তাই অকণমান দি দিওঁ। অকণমান জ্বলা জ্বলা হ'লে খায়ো ভাল লাগে, টেঙা জ্বলা মিঠা। আপোনালোকে নিদিলেও নাই, মুঠতে নিজৰ ইচ্ছা আৰু, এইটো অপশ্যনেল নহয়। হৈ গ'ল জেলি, জেলি নহয় টক, ভুল হৈছে মোৰ, টক হৈ গ'ল বনাই আমৰ টক। এতিয়া পৰিৱেশন কাৰণে নমাওঁ। এই জেলি খাবলৈ খুব সোৱাদ আৰু সুন্দৰ হয়, আপোনালোকে বনাই চাব আৰু খাই চাবচোন, বহুত ভাল লাগে খাই, সোৱাদপূৰ্ণ আমৰ টক। ৰুটিৰ লগত খাই, ভাতৰ লগত খাই, ব্ৰেডৰ লগতো আপোনালোকে লগাই খাব পাৰে, বহুত ভাল লাগে খাই। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব, পাৰিলে শ্বেয়াৰ কৰি দিব। ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ।